নিশা 3:30 বজাৰ এক ঘটনা। কি হৈছিল সেই দোকানখনৰ বাহিৰত? প্ৰতিশোধৰ এক দৃশ্য বন্দী CCTV-ত। মন কৰক লোকজনলৈ। নিশাৰ ভাগত ভয়ংকৰ ঘটনা সংঘটিত কৰাৰ লক্ষ্যৰে আহিছিল দোকানখনলৈ। এইখন এখন মোবাইলৰ দোকান। ইয়াত লক্ষাধিক টকাৰ সামগ্ৰী আছে। চাওক প্ৰথমে মানুহজনে কিবা এটা সুমুৱাই দিয়ে দোকানখনৰ ভিতৰত। তাৰপিছত পুনৰ আহে আৰু পেট্ৰল ঢালি এইবাৰ অগ্নি সংযোগ কৰি পলায়ন কৰে। পিছফালে থকা CCTV-ত ৰেকৰ্ড হৈ আছিল সকলো। ভয়ংকৰ অগ্নিকাণ্ডৰ পৰা কোনোমতে ৰক্ষা পৰিল দোকানখন। জানিব পৰা মতে এই লোকজন মোবাইলখনৰ দোকানতেই কাম কৰিছিল আৰু ইয়াৰ পূৰ্বেও এনে ঘটনা সংঘটিত কৰাৰ চেষ্টা কৰিছিল। মানে একচুৱেলি আমি একো তেনেকৈ গম পোৱা নাই। আজিতো দেওবাৰ আছে, আমাৰ দেওবাৰে দোকান বন্ধ থাকে। তো ৰাতিপুৱা মই মানে আহিলোঁ ইয়ালৈ বজাৰলৈ। আহোঁতে মানে মোৰ বাইকখন ইয়াতে থৈ যাওঁ, মানে থৈ যাওঁতে মানে দোকানত দেখিলোঁ CCTV-ত দোকানটো মানে আগমানে ক'লা হৈ আছে। মই ভাবিলোঁ ছাৰ কোনোবাই পানী চানি পেলাইছে। তাৰপিছত মই চাবিটো লৈ পেলাই বোলো চাংগুচোন কি হ'ল, বোলো পানী পৰিলে নে কি পৰিলে। আহি পেলাই দেখিছোঁ ক'লা হৈ আছে বস্তুটো। তেতিয়া মই দেখি পেলাই গম পাইছিলোঁ মানে কোনোবাই জুই লগাই থৈ গৈছে। তাৰপিছত মই লগালগ থানাত ইনফৰ্ম কৰিলোঁ। থানাত ইনফৰ্ম কৰাৰ পিছত আহি পেলাই আপোনাৰ মানে আমি CCTV-টো চালোঁ প্ৰথম। CCTV চাই পেলাই গম পালোঁ যে এজন মানে মানুহজনক অলৰেডি চিনাক্ত কৰা হৈছে। মানুহজন আপোনাৰ ৰেলগেট 2 নম্বৰ ৰেলগেটৰ হয়। তেখেতৰ নাম আব্দুল মজিদ আৰু তেখেতে অলৰেডি মানে 2022ৰ 25 মাৰ্চত এবাৰ এইটো ঘটনা কৰি থৈ গৈছে। অলৰেডি তেখেতক সেই আগৰ ঘটনাটো কৰাৰ পিছত তেখেতক আঁতৰাই দিয়া হ'ল বস্তুটো। আগতে থাকোঁতেই কৰিছিলে? অঁ, ইয়াত থাকোঁতে কৰি থৈ গৈছে। কি কাৰণে কৰিছিলে আগতে এইটো? এতিয়া একচুৱেলি আমিও গম নাপাম কিহৰ কাৰণে কৰিছে। তেখেতক আমাৰ পাৰ্টনাৰ হিচাপে লোৱা হৈছিলে আগত, কিন্তু এতিয়া তেখেতে সেইটো কি হিচাপত কৰিলে আমিও গম নাপালোঁ। কিন্তু এতিয়া মেইন কথা হ'ল তাইক তেওঁক আঁতৰাই দিয়া হ'ল। আঁতৰাই দিয়াৰ পিছত এতিয়া ৰাতি মানে অলৰেডি তেখেতৰ ওপৰত কেছ ৰেজিষ্টাৰ হৈ আছে। কিন্তু তেওঁ পলাতক আছে কাৰণে আপোনাৰ ধৰিব পৰা নাই। কিন্তু এতিয়া ৰাতি আপোনাৰ 3:30-4 বজাৰ ভিতৰত আহি পেলাই জ্বলাইছে। 3:38 জ্বলাইছে। ঘটনা সন্দৰ্ভত অভিযুক্ত আব্দুল মাজিদক আটক কৰাৰ বাবে সন্ধান চলাই আছে গোলাঘাট আৰক্ষীয়ে। বৰ্তমান এই ঘটনাৰ পিছত সমগ্ৰ গোলাঘাট পৌৰ বজাৰৰ দোকানসমূহৰ বাবে চিন্তাৰ বিষয় হৈ পৰিছে। গোলাঘাটৰ পৰা ৰাজীৱ কৰ্মকাৰৰ প্ৰতিবেদন, টাইম 8।